এটা সোশ্যাল মিডিয়া পোস্ট আৰু ইনফেক্ট ভিডিও এটা ভাইৰেল হৈছিল, আপুনি সকলো আপোনালোকে সকলো অৱগত এইটোৰ লৈ, যিখন আমাৰ অসমীয়া চলচ্চিত্ৰ ৰঘুপতি, শ্ৰী ৰঘুপতি, তাৰ এটা সৰু ভিডিঅ' ক্লিপ তেওঁলোকে এই টিকলু আহমেদ উৰ্ফে আচল নাম তেওঁ হৈছে আসিফ আহমেদ উৰ্ফ টিকলু, তেওঁ আপলোড কৰিছিল ফেচবুকত আৰু ইউটিউবতো কিবা লিংক এৰিছিল। গতিকে তেওঁক বঙাইগাঁওৰ বুলি নিবাসী বুলি গম পোৱাৰ লগে লগে আমাৰ টীম যায় লিড কৰে সুকেশ ঘোষ টি এছ আই আৰু আমাক অন্য পাব্লিকেও সহায় কৰে। আমি গম পাওঁ যে আসিফ আহমেদ অভয়াপুৰীৰ ল'ৰা, তেওঁ বিভিন্ন অনলাইন কিছুমান টিউব আছে, সেই টিউবৰ পৰা লৈ পেলাই তেওঁ ফেচবুকত ৰঘুপতি, শ্ৰী ৰঘুপতি চিনেমাখনৰ ক্লিপ আপলোড কৰি ভাইৰেল কৰে। আৰু তাৰ লৈ প্ৰডিউচাৰ, শ্ৰী ৰঘুপতি চিনেমাখনৰ প্ৰডিউচাৰজনে এটা অভিযোগ দিয়ে। অভিযোগ পোৱাৰ পিছত আমি এনকোৱাৰি কৰি ল'ৰাজনক আনো, অনাৰ পিছত আমি এতিয়া ইণ্টাৰগেশ্যন চলি আছে আৰু তেওঁ এটা প্ৰকাশ কৰে যে, ল'ৰাজনে এটাই প্ৰকাশ কৰিছে, চিনেমা হলত তেওঁ কোনো ধৰণৰ ৰেকৰ্ডিং বা সেই পাইৰেচি ফ'ল' কৰা নাই, বাট তেওঁ কোনোবা টিউবৰ পৰা এইটো ৰিট্ৰিভ কৰি পেলাই ভিডিঅ'টো আপলোড কৰি ভাইৰেল কৰিছে। এটা ছ'চিয়েল মিডিয়া পোষ্ট আৰু ইনফেক্ট ভিডিঅ' এটা ভাইৰেল হৈছিল, আপুনি সকলো আপোনালোকে সকলো অৱগত এইটোৰ লৈ, যিখন আমাৰ অসমীয়া চলচ্চিত্ৰ ৰঘুপতি, শ্ৰী ৰঘুপতি, তাৰ এটা সৰু ভিডিঅ' ক্লিপ তেওঁলোকে এই টিকলু আহমেদ উৰ্ফে আচল নাম তেওঁ হৈছে আসিফ আহমেদ উৰ্ফ টিকলু, তেওঁ আপলোড কৰিছিল ফেচবুকত আৰু ইউটিউবতো কিবা লিংক এৰিছিল। গতিকে তেওঁক বঙাইগাঁওৰ বুলি নিবাসী বুলি গম পোৱাৰ লগে লগে আমাৰ টীম যায় লিড কৰে সুকেশ ঘোষ টি এছ আই আৰু আমাক অন্য পাব্লিকেও সহায় কৰে। আমি গম পাওঁ যে আসিফ আহমেদ অভয়াপুৰীৰ ল'ৰা, তেওঁ বিভিন্ন অনলাইন কিছুমান টিউব আছে, সেই টিউবৰ পৰা লৈ পেলাই তেওঁ ফেচবুকত ৰঘুপতি, শ্ৰী ৰঘুপতি চিনেমাখনৰ ক্লিপ আপলোড কৰি ভাইৰেল কৰে। আৰু তাৰ লৈ প্ৰডিউচাৰ, শ্ৰী ৰঘুপতি চিনেমাখনৰ প্ৰডিউচাৰজনে এটা অভিযোগ দিয়ে। অভিযোগ পোৱাৰ পিছত আমি এনকোৱাৰি কৰি ল'ৰাজনক আনো, অনাৰ পিছত আমি এতিয়া ইণ্টাৰগেশ্যন চলি আছে আৰু তেওঁ এটা প্ৰকাশ কৰে যে, ল'ৰাজনে এটাই প্ৰকাশ কৰিছে, চিনেমা হলত তেওঁ কোনো ধৰণৰ ৰেকৰ্ডিং বা সেই পাইৰেচি ফ'ল' কৰা নাই, বাট তেওঁ কোনোবা টিউবৰ পৰা এইটো ৰিট্ৰিভ কৰি পেলাই ভিডিঅ'টো আপলোড কৰি ভাইৰেল কৰিছে।